নমস্কাৰ প্ৰাগ ফোকাসলৈ মই ৰিম্পি আপোনালোক আটাইকে স্বাগতম জনাইছো আজি আমি প্ৰাগ ফোকাসত আলোচনা কৰিম 24টা বছৰৰ পূৰ্বে সংঘটিত হোৱা এক করুণ ঘটনাৰ কথা যি ঘটনা অসমৰ ইতিহাসত সদায়ে এক কলা অধ্যায় হিচাপে চিহ্নিত হৈ আহিছে ভূত বাংলাৰ দৰে পৰি ৰৈছে এই ঘৰখন যিখন ঘৰত এসময়ত চৰ্চা হৈছিল সাহিত্য সংস্কৃতিৰ সেই ঘৰখন এতিয়া পৰ্যবেক্ষিত হৈছে মৰিহাৰিলৈ বৰমাৰ নিজ জুলুকি গাঁৱৰ এই ঘৰখন সাক্ষী এক করুণ ঘটনাৰ একালৰ আলফাৰ প্ৰচাৰ সচিব মিঠিংগা দৈমাৰীৰ ঘৰ এইখন 1998 চনৰ 11 আগষ্ট অসমৰ ইতিহাসৰ পৰা কেতিয়াও মচিব নোৱাৰা এক কলা অধ্যায় সংঘটিত হৈছিল সেইদিনাৰ মাছনিখাত গুপ্তঘাতকে হত্যা কৰিছিল মিঠিংগা দৈমাৰীৰ পৰিয়ালৰ 4 সদস্য ধাৰাষাৰে চলোৱা 47টা গুলীত নিমিষতে প্ৰাণ হেৰুৱাইছিল সাহিত্যিক চিকিৎসক ডাক্তৰ ধৰণীধৰ দাস তেওঁৰ গৰ্ভৱতী পত্নী ৰূপজ্যোতি শইকীয়া মাতৃ ফুলেশ্বৰী দাস আৰু ভগ্নী লতিকা কছাৰীয়ে দৈৱক্ৰমে ৰক্ষা পৰিছিল ধৰণী দাসৰ পুত্ৰ ভাস্কৰ দাস এতিয়া 28 বছৰ বয়সত ভৰি দিলে তেতিয়াৰ কণমানি ভাস্কৰে এয়া ভাস্কৰ দাসৰ শেহতীয়া ছবি ভাস্কৰ ক'ত আছে কি কৰি আছে সেয়া কোনেও নাজানে বহুতেই সন্দেহ কৰে পৰেশ বৰুৱাৰ তত্বাৱধানত আছে ভাস্কৰ এই অমানৱীয় ঘটনাই পাৰ কৰিলে 24টা বছৰ কিন্তু এই পৰ্যন্ত চিনাক্ত নহল এজনো হত্যাকাৰী হত্যাকাৰী আজিলৈ চিনাক্ত নকৰাত ক্ষোভ স্থানীয় ৰাইজৰ ঘৰখনলৈ চাবলৈ আমাৰ মন নাযায় চকু ঘূৰি আহে এই ঘৰটোতে জানো এই নৰপিপাসকলে এনেকুৱা এখন ঘৰ ধ্বংস কৰিব পাৰে জানো সেই সময়ছোৱাত ঘটনাৰ তদন্তৰ বাবে গঠন কৰি দিয়া হৈছিল 3খনকৈ তদন্ত কমিটিৰ 24 বছৰে দিশপুৰত আহিল কেইবাটাও দলৰ চৰকাৰ কিন্তু কোনো এখন চৰকাৰে হত্যাকাৰীক ধৰি উলিওৱাৰ সদিচ্ছা নেদেখুৱালে 24টা বছৰ পাৰ হৈ যোৱাৰ পাছতো এই ঘটনা আজিও অসমৰ বাবে এক কলা অধ্যায় হৈ ৰল অসম বুৰঞ্জীত এই ঘটনাৰ বাবে সেই চৰকাৰ চিৰদিন চিৰকাল নিন্দিত হৈ থাকিব চৌবিশটাকৈ বছৰ পাৰ হৈ যোৱাৰ পাছতো এতিয়াও মুকলি আকাশৰ তলত হত্যাকাৰী এটা প্ৰশ্ন উত্থাপন হৈছে কেতিয়া ন্যায় পাব মিঠিংগা দৈমাৰী আৰু তেওঁৰ পৰিয়ালে ইয়াৰ লগে লগে প্ৰাগ ফোকাসৰ পৰা মই ৰিম্পীয়ে বিদায় লৈছো পুনৰ আপোনালোকৰ বাবে লৈ আনিম এনেকুৱা বিভিন্ন খবৰ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল